ওম শান্তি সুপ্ৰভাত অসম এন ডি এছৰ মজিয়ালৈ আপোনালোকক স্বাগতম মই ষ্টুডিঅ'ত বি কে চিষ্টাৰ ৰোমা আজি আমি কথা পাতিম আমাৰ জীৱনত যিবিলাক পাৰিবাৰিক অশান্তি হৈ থাকে সম্বন্ধ সম্পৰ্কীয় যিবিলাক আমাৰ অশান্তি হৈ থাকে কেতিয়াবা কেতিয়াবা আমাৰ সম্বন্ধত ইমান বেছি ঘূণে ধৰে যে সম্বন্ধটো আমি দেখুৱাই আগুৱাই লৈ গৈ আছোঁ দেখুৱাই আমি সম্বন্ধটো বহন কৰি আছোঁ সম্বন্ধ সম্পৰ্কত আছোঁ কিন্তু ক'ৰবাত নহয় ক'ৰবাত আমাৰ মনৰ মাজত আমি ইজনে সিজনক শুভ ভাৱনা ভাল এনাৰ্জি আমি আদান প্ৰদান কৰিব পৰা নাই সেইবাবে দেখাত যদিও সম্বন্ধবিলাক ধুনীয়া ওপৰে ওপৰে ধুনীয়া ভিতৰটো তেনেই ঘূৰ্ণীয়া হ'বলৈ আৰম্ভ কৰিছে সম্বন্ধ সম্পৰ্ক আমাৰ বাবে অবিহনে আমি জীয়াই থাকিব নোৱাৰো গতিকে সম্বন্ধবিলাক কেনেকৈ আমি সুন্দৰ কৰিম তাৰ বাবে মই কেইটামান টিপচ কবলৈ বিচাৰিছো প্ৰথমটো হৈছে যি যি সম্বন্ধৰ পৰা আপোনাৰ প্ৰব্লেম আছে যি যি সম্বন্ধত আপুনি অসুবিধা পাইছে পাই আছে দুখ পাইছে যন্ত্ৰণা পাইছে বিশ্বাসঘাতকতা পাইছে প্ৰতিবাদ পাইছে অপবাদ পাইছে তিৰস্কাৰ পাইছে জালা যন্ত্ৰণা পাইছে তেনেকুৱা সম্বন্ধৰ যিবিলাক সম্বন্ধৰ পৰা পাইছে সেই ব্যক্তিসকলৰ প্ৰথমতে আপুনি নামবিলাক ফিক্স কৰি লওক নামৰ এখন তালিকা বনাই লওক কিয় কৈছো যে এইবিলাকক আমি আধ্যাত্ম জগতত কাৰ্মিক একাউণ্ট বুলি কওঁ যদি আমাৰ আমাৰ জীৱনৰ প্ৰত্যেকটো সম্পৰ্ক এটা এটা কাৰ্মিক একাউণ্ট এনেই হোৱা নাই এনে আমি দুখ পোৱা নাই এনে আমি জ্বালা যন্ত্ৰণা পোৱা নাই এনে আমাক তিৰস্কাৰ কৰা নাই এনে আমাক অপবাদ দিয়া নাই ইয়াৰ আঁৰত নিশ্চয় প্ৰতিটো বেমাৰ আজাৰ যদি আমি চাবলৈ যাওঁ তাৰ এটা বুৰঞ্জী থাকে ইতিহাস থাকে ঠিক একেদৰে আমাৰ যে সম্পৰ্ক সম সম্পৰ্ক বিলাকত যে ঘূৰ্ণে ধৰিছে তাৰো এটা ইতিহাস আছে তাক আমি কাৰ্মিক একাউণ্ট বুলি কওঁ গতিকে আপুনি যি যি সম্বন্ধৰ পৰা বিস্তৰ পাইছে দিগদাৰ পাইছে অসুবিধা পাইছে জ্বালা যন্ত্ৰণা পাইছে সকলো সম্পৰ্কৰ সেই ব্যক্তিসকলৰ বিশেষকৈ মুখমণ্ডলবিলাক বা নামবিলাক মুখৰ সহ আপুনি এখন লিষ্ট কৰি লওক আৰু প্ৰত্যেক দিনাই প্ৰত্যেকজন ব্যক্তিক একৈশ দিনলৈ আপুনি এই ভাইব্ৰেশ্যন পঠিয়াওক দেখিব সেইজনৰ সৈতে আপোনাৰ নেক্সট সম্বন্ধ ইমান সুন্দৰ হব ইমান ভাল হব আগতকৈ অপজিত হব যিজনে আপোনাক দুখ দি আছিলে তেওঁ আপোনাৰ বাবে সুখৰ উৎস হৈ পৰিব সেইটো হৈছে এদিন একৈশ দিন এটা এটা সম্বন্ধ ঠিক কৰিবলৈ কিন্তু আপুনি একৈশ দিন পৰ্যন্ত সময় দিব লাগিব সেইবাবে ৰাতিপুৱা শুই উঠিয়েই সৰ্বপ্ৰথমে সেইজনক আপুনি মুখৰ সন্মুখলৈ আনিব আহ্বান কৰিব মনত পেলাব তেওঁৰ মুখমণ্ডল মনত পেলাব কব যদি মই পূৰ্বৰ জন্মত বা এই জন্মত জানি বুজি বা অজানিতে মই তোমাক যদি আঘাত দিছিলো দুখ দিছিলো মই আজি নিৰাকাৰ পৰম পিতা পৰমাত্মা যি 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 ধৰ্মত আছে ঈশ্বৰ আল্লাহ গদ ভগৱান তেওঁৰ সন্মুখত তেওঁক সন্মুখত সাক্ষী কৰি মই তোমাক আজি ক্ষমা প্ৰাৰ্থনা খুজিছো মই কৰা মই দিয়া আঘাতৰ বাবে মোক তুমি ক্ষমা কৰি দিয়া কাৰো হাতে ভৰিয়ে গৈ ধৰি ক্ষমা খুজিব নালাগে ঘৰত বহি কেৱল আমি এটা এনাৰ্জি ক্ৰিয়েট কৰিব লাগে এটা শক্তি ক্ৰয় ক্ৰিয়েট কৰিব লাগে যাক আমি ভাইব্ৰেশ্যন বুলি কওঁ আৰু এই ভাইব্ৰেশ্যন এই ভাইবছে গৈ তেওঁক টাচ কৰিব স্পৰ্শ কৰিব তাৰপিছতে ক'ব যে তুমি মোক যি দিলা তুমি মোক যি জানা যন্ত্ৰণা দিছা যি তুমি মোক অপবাদ তিৰস্কাৰ দুখ দিছা তাৰ বাবে মই তোমাক আজি নিৰাকাৰ পৰম পিতা পৰমাত্মাৰ সন্মুখত অন্তঃকৰণৰে ক্ষমা দান কৰিছো আজিৰে পৰা মোৰ ফালৰ পৰা তোমাৰ প্ৰতি কেৱল শুভকামনা শুভ ভাৱনা থাকিব মোৰ ফালৰ পৰা তোমালৈ কেৱল শুভকামনা আৰু শুভ ভাৱনা থাকিব তুমি জীৱনত বহুত আগুৱাই যোৱা তোমাৰ জীৱন সুখ আনন্দ পবিত্ৰতা দিব্যতাৰে ভৰপূৰ হওক মই তোমাক অন্তঃকৰণৰে স্বীকাৰ কৰো গ্ৰহণ কৰো প্ৰেম কৰো আশীৰ্বাদ দিছো মোৰ ফালৰ পৰা মই মোৰ কাৰ্ক আজিৰ পৰা মই প্ৰিয় সহযোগী তুমি মোৰ প্ৰিয় লগৰী তুমি মোৰ তুমি যেনেকুৱাই মই তোমাক তেনেকেই গ্ৰহণ কৰো তুমি যেনেকুৱাই মই তোমাক তেনেকেই স্বীকাৰ কৰো সহন কৰো এনেকৈয়ে একৈশ দিন পৰ্যন্ত যেতিয়াই যেতিয়াই আপোনাৰ সন্মুখলৈ সেই মুখমণ্ডলবোৰ আহিব সেইসকলক মুখমণ্ডলবিলাকক আনি ল'ব সেই ব্যক্তিসকলক মনত পেলাব আৰু এনেকৈ ভাইব্ৰেচন দিবলৈ আৰম্ভ কৰক ই মেজিকেল ই আপোনাক যাদুকৰীৰ নিচিনাকৈ যাদুৰ নিচিনাকৈ আপোনাৰ প্ৰতিটো সম্বন্ধ খুব সুন্দৰ আগতকৈ শক্তিশালী আৰু সত্যতাৰে আৰু খুব সুনিপুণতাৰে প্ৰেমপূৰ্বক আৰু শান্তিপূৰ্বকভাৱে আপোনাৰ প্ৰতিটো সম্বন্ধ এটা নতুন সম্বন্ধলৈ ৰূপান্তৰ হ'ব গতিকে আহক আমাৰ জীৱনত বহু কিছু কাৰ্বিক একাউণ্ট থাকে সেইবিলাকক প্ৰথমতে আমি ছেটেল কৰি লওঁ কাৰণ কাৰ্বিক একাউণ্ট যদি আমি ছেটেল নকৰোঁ ডে বাই ডে সেই একাউণ্টটো আমাৰ বাঢ়ি গৈ থাকে তাৰ ফলশ্ৰুতিত আমাৰ মানসিক শক্তি লোপ পায় গতিকে এইখিনি কৰাৰ শুভ মুহূৰ্ত হৈছে ৰাতিপুৱা পৰাপক্ষত ৰাতিপুৱা শুই উঠিয়েই অমৃতবেলা বুলি কওঁ ব্ৰহ্মা মুহূৰ্ত পৰাপক্ষত তিনি বাজিৰ পৰা পাঁচ বাজিৰ ভিতৰত কৰিলে আপুনি বেছি ফলাফল লাভ কৰিব আকৌ এন ডি এছ মজিয়ালৈ নতুন বিষয় লৈ মই বি কে ৰোমা আকৌ আহিম আপোনালোকৰ দিনটো সুন্দৰ সৌজ্জল হোৱাৰ কামনাৰে ওম শান্তি